এটা পাঁচজন দরক পাতা এটা গছ যদি ইমান ডাঙর যদি আপনাদের লগাব পারে তার পিছত কি হয় জানে 10 কেজি 15 কেজি আলু হব সেই আলুটা যদি 15 দিন আপনি যদি সেবন করে দিয়ে পাইসর বেমার না থাকে শিমল কান্দা মোবাইল চার্জ করলে পাই যাব আপনাদের শিমল কান্দা বলে আলু বলে নয় শিমল কান্দা চার্জ করব তেতিয়া এটা পাব এই বস্তুটি কি মূল ঘর হল মিশা গড় বস্তি বলে কয় মিশা মোর নাম কুদরত আলী মই মানে আজি 4 বছৰৰ পৰা মানে গছপুলি লগাই আছোঁ স্কুলত হার স্কুলত 2শকৈ পুলি মানে 700 স্কুলত মই লগাই ললোঁ 5টা ডিষ্ট্ৰিক্টত লখিমপুৰ মাজুলী যোৰহাট গোলাঘাট আমাৰ নগাঁও লগাই শেষ হ'ল এতিয়া মই ডিবাইডি ইত মই মানে গছপুলি লগাই আছোঁ ৰাস্তাৰ 4 লাইনত যে গছ কাটিছে সেই কিনাৰে কিনাৰে মই গছপুলিকেইটা লগাই আছোঁ আৰু বেৰ দি আছোঁ মোৰ নিজৰ লেবাৰত লগাই পেলাই লগাইছোঁ মই কাৰোবাৰ পৰা 10 টকা বিচৰা নাই মই মানে গছপুলি লগোৱাটো মই ভাল পাওঁ আজি গছ গছনি জীয়াই থাকিলে আমি অবিহনে জীয়াই থাকিম গছ গছনি অক্সিজেন দিয়ে আজি মই দিল্লী ফালে গৈছিলোঁ তাত গছ গছনি নাই গৰম বেছি 52 ডিগ্ৰী ৰ'দ আমাৰ অসমত নাইকিয়া আমাৰ 32 ডিগ্ৰী ৰ'দ আমাৰ ফালে গছ গছনি আছে বহুত মানুহ কিয় অদকাৰী গছকেইটা কাটি পেলাই পেলাই খৰি বনাই দিয়ে মই ৰাইজৰ পৰা আহ্বান কৰিছোঁ এখন গছ কটাৰ আগত 2খন গছ পুলি ৰোপণ কৰক হ্যাঁ গছ গছনি জীয়াই থাকিলে আমি জীয়াই থাকিম মই এই বজাৰে বজাৰে মানে দৰৱ পুলি 3বিধৰ দৰৱ পুলি এটা কৃষ্ণচৰা পুলি মই দি আছোঁ হ্যাঁ মিছা বজাৰতো দিলোঁ জখলা কি আমনিতো দিলোঁ এতিয়া জখলা বান্ধাও দি আছোঁ মই যে আশা ৰাখোঁ যে মই এনেকৈ কৰি বছৰত মানে ধৰক মই 400 পুলিকে মই যে বজাৰত দিব পাৰি মই নিজে নাৰ্চাৰী কৰি লৈছোঁ মই কাৰোবাৰ পৰা কিনি লোৱা নাই মই নিজে নাৰ্চাৰী কৰি লৈছোঁ মই মানে ব্যৱসায় কৰোঁ আজি 26 বছৰৰ পৰা মই ব্যৱসায় কৰিছোঁ যেনেকৈ আপাৰ আছাম যেনেকৈ ধেমাজি গুটিকুৰ মাছখোৱা মাজুলী জেংৰাই কমলাবাৰী যোৰহাট তিতাবৰ বৰহোলা নাগাবাট এইপিনে দৈগুৰুং এইকেইটা চাৰা জেগা মই ঘূৰিছোঁ ঘূৰাৰ পিছত মই মানে যি বেপাৰ পাওঁ সেইটোৱে কৰোঁ মই মানে 6 লাখ টকা জমাইছিলোঁ মই ঘৰ বনাবলৈ সেই ঘৰটো মই বনা নাই আজি 4 বছৰত মই মানে গছপুলি লগাই শেষ কৰি দিছোঁ আৰু আগে লগাই যাম মই মানে এতিয়া যিকেইটা আছিলে মই সবকেইটা মই বিলি দিলোঁ আজি দি দিলোঁ চামগুৰি বজাৰত মই আশা কৰোঁ অহাবাৰ মানে আৰু 4-5টা বজাৰত মই দিব পৰাকৈ মই শক্তি ৰাখিছোঁ আৰু এটা হ'ল গেলৈ অসমীয়া ভাষাত সগুণী বুলি কয় কিছুমান ভাষাত অমৰলতা কয় এই মানে 100 গুণ মানে সগুণী মানে এজনৰ যদি গছত যদি উঠাব পাৰে এটা গছ মানে 100 ঘৰৰ কামত দিয়ে এইটো ডায়েবেটিছ ডেংগু মেলেৰিয়া জ্বৰ মানে 100 গুণ মানে যিটো বেমাৰৰ কাৰণে খায় সেইটো বেমাৰেই ভাল এটা হ'ল পালচৰ হয় সেই বস্তুটো মানে যদি এবাৰ ৰুই দিলে ধৰক 10 কেজি 15 কেজি এনেকৈ আলু হয় সেই আলুটো যদি সেৱন কৰি দিয়ে 15 দিন বা 20 দিন পালচৰ বেমাৰটো নাথাকে মই ৰাইজক কওঁ সেইটো বস্তুটো ব্যৱহাৰ কৰক সেইটো পাহাৰতেই পোৱা যায় গাঁৱলীয়া অঞ্চলত নাইকিয়া এটা পালচৰ দিলোঁ এটা হ'ল হাৰ্টৰ কাৰণে অৰ্জুন গছ দিলোঁ সেই অৰ্জুন গছটো মানে কি হৈছে ৰাস্তা কাণত থাকিলে মানে তাৰ বাকলি গুচাই পেলাই গছটো মাৰি দিয়ে যদি কাৰোবাৰ চোতালত বা কাৰোবাক বাৰীত থাকে সেই গছটো জীয়াই থাকিব অৰ্জুন গছটো আমাৰ অসমত বহুত বিভিন্ন ঠাইত দেখি নাপায় তাকে তাৰ চালিটো গুচাই দিয়ে গছটো মৰি যায় মই সেইটো গছ আনিছিলোঁ 500 গছ আনিছোঁ 500 গছ মই দিলোঁ কৃষ্ণচৰা এটা দিলোঁ মানে তাকে দোকানৰ আগত বা কাৰোবাৰ ঘৰৰ আগত লগাই দিলে মানে ভাল গছ হয় চাই দিয়ে মই এতিয়া মানে 4500 অৰ্জুন পুলি লগাইছোঁ হ্যাঁ অৰ্জুন পুলি 2000 পুলি মই মিছা বজাৰতে দিলোঁ হ্যাঁ এইপিনে কম আনিছোঁ তাৰপিছত আকৌ আমনি বজাৰতেও দিলোঁ ভাল লাগে গছ গছনি থাকিলে মানুহ হ্যাঁ অক্সিজেন পাব গৰমটো কম লাগিব মই ৰাইজকো কওঁ যে গছ গছনি লগাওক 1খন কাটাৰ আগত 2খন গছ পুলি লগাওক